নমস্কাৰ আপোনালোকে চাই আছে ইছান নিউজ আৰু ষ্টুডিঅ'ত মই সাৰংগ পানী ভূঞা যেনে এক অভেদ দুৰ্গ ইজৰাইল কোনো মিছাইলে স্পৰ্শ কৰিব নোৱাৰে ইজৰাইলে কিদৰে নিজকে শক্তিশালী কৰিছে মধ্যপ্ৰাচ্যৰ এই দেশখনে ধৰ্ম আৰু ভূমিৰ বাবে পেলেষ্টাইনৰ বিদ্ৰোহী সংগঠন হামাছৰ আক্ৰমণৰ লক্ষ্য হৈ আহিছে ইজৰাইল মে' মাহত সংঘটিত সংঘৰ্ষত হামাছে তিনি হাজাৰৰো অধিক ৰকেটেৰে আক্ৰমণ কৰিছিল ইজৰাইলক পিছে হামাছৰ নব্বৈ শতাংশ ৰকেট আক্ৰমণ আকাশতে নষ্ট কৰিছিল ইজৰাইলে দেশখনৰ অত্যাধুনিক প্ৰযুক্তি আইৰণ দমৰ সহায়ত আকাশতে নষ্ট কৰিছিল নব্বৈ শতাংশ ৰকেট কি এই আইৰন দম ইজৰাইলৰ বাবে গৌৰৱ আৰু সাহসৰ প্ৰতীক এই আইৰণ দম আইৰণ দম হৈছে মোবাইল অল ৱেডাৰ এয়াৰ ডিফেন্স চিষ্টেম এই চিষ্টেমে সকলো কম দূৰত্বৰ মিছাইল চিনাক্ত কৰি আকাশতে ধ্বংস কৰিব পাৰে ইজৰাইলক ৰকেট আক্ৰমণৰ পৰা ৰক্ষা কৰিবলৈ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে আইৰণ দমে যুগ যুগ ধৰি এই আইৰণ দমে ৰক্ষা কৰি আহিছে হাজাৰ হাজাৰ ইজৰাইলৰ জনসাধাৰণৰ জীৱন আইৰন দম হৈছে ৰকেট আৰ্টিলাৰীৰ মৰ্টাৰ ধ্বংস কৰাৰ বাবে প্ৰস্তুত কৰা এক কম দূৰত্বৰ বায়ু প্ৰতিৰক্ষা প্ৰণালী ইজৰাইলৰ এই ব্যৱস্থাই প্ৰায় আচৰিত কৰি আহিছে বিশ্ববাসীক ইয়াক বিশ্বৰ এক অন্যতম সৰ্বশ্ৰেষ্ঠ ক্ষেপণাস্ত্ৰ বিৰোধী প্ৰতিৰক্ষা প্ৰণালী বুলি অভিহিত কৰা হয় কেনেকৈ আইৰণ দমে কাম কৰে আইৰণ দম হৈছে বিশ্বৰ সৰ্বশ্ৰেষ্ঠ এণ্টি মিছাইল ছিষ্টেম এই আইৰন দম প্ৰণালীয়ে সমগ্ৰ চহৰখনক যিকোনো মিছাইল আক্ৰমণৰ পৰা সুৰক্ষিত কৰিব পাৰে তিনি মিটাৰ উচ্চতাৰ সম্পূৰ্ণ ছিষ্টেমটো তিনিটা ভাগত ভগাব পাৰি ইয়াৰে প্ৰথমটো অংশ হৈছে ৰাডাৰ যাৰ কাম হ'ল ৰকেটৰ দিশ আৰু সম্ভাব্য লক্ষ্যস্থান নিৰ্ণয় কৰা দ্বিতীয় অংশটো হৈছে শক্তিশালী ছুপাৰ কম্পিউটাৰ যিয়ে ৰকেট ধ্বংস কৰা প্ৰক্ষেপণৰ সিদ্ধান্ত লয় আৰু গোটেই প্ৰক্ৰিয়াটো পৰিচালনা কৰে তৃতীয় অংশটো হৈছে বেটাৰী যি ৰকেটৰ ওচৰলৈ গৈ বিস্ফোৰণ ঘটি ৰকেট ধ্বংস কৰে আইৰন দমত সংযোজিত মিছাইলে যদি শত্ৰুৰ মিছাইলক পোনপটীয়াকৈ আঘাত কৰিব নোৱাৰে তেন্তে ইয়াৰ দহ মিটাৰ ওচৰত বিস্ফোৰিত হয় যাতে শত্ৰুৰ মিছাইল আকাশতে ধ্বংস হয় এই আইৰণ দমৰ গোটেই প্ৰণালীটো যথেষ্ট ব্যয়বহুল আইৰণ দমৰ বেটাৰীত চাৰিটা মিছাইল সংযুক্ত হৈ থাকে যাৰ মূল্য সাত দশমিক তিনি কোটি টকা প্ৰতিটো মিছাইলৰ মূল্য ঊনষাঠি লাখ টকা কিন্তু ষ্ট্ৰাইকৰ বাবে ব্যৱহৃত প্ৰতিটো মিছাইলৰ মূল্য এক লাখ টকা এই প্ৰণালীটোৱে প্ৰতিটো ভাবুকি প্ৰতিহত কৰিবলৈ ব্যৱহাৰ কৰে দুটাকৈ মিছাইল এই আইৰণ দম প্ৰতিৰক্ষা প্ৰণালীয়ে প্ৰতিটো ঋতুতে কাম কৰিব পাৰে আইৰন দমে লক্ষ্য কৰা এলেকাৰ পৰিসৰ আৰু দিশ পৰীক্ষা কৰে আৰু মিছাইল ধ্বংস কৰাৰ পূৰ্বে সতৰ্ক বাণীৰে ছাইৰেন বজায় চাইৰেন বজোৱাৰ পাছত সুৰক্ষিত স্থানলৈ যাবলৈ ত্ৰিছৰ পৰা নব্বৈ ছেকেণ্ড সময় লাভ কৰে স্থানীয় লোকসকলে ইয়াৰ পাছত আইৰণ ডোমে ইয়াৰ ৰাডাৰৰ সহায়ত আইৰণ ড'ম অপাৰেটৰ কাউণ্টাৰ মিছাইল উৎক্ষেপন কৰে আৰু আকাশতে ৰকেটটো ধ্বংস কৰে আইৰন ডোমৰ প্ৰতিটো উৎক্ষেপনত বিশটা ইণ্টাৰচেপ্টৰ মিছাইল আছে ই সত্তৰ কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত ৰকেটৰ আক্ৰমণ প্ৰতিহত কৰিব পাৰে প্ৰতিটো ইণ্টাৰচেপ্তৰ মিছাইলৰ বাবে পঞ্চাছ হাজাৰ ডলাৰ ব্যয় কৰিব লাগে অৱশ্যে নিৰ্জন স্থানত এই আইৰণ ড'মে ৰকেট নষ্ট নকৰে কেৱল জনবহুল স্থানত হোৱা ৰকেটৰ আক্ৰমণহে বিফল কৰিবলৈ ব্যৱহাৰ কৰা হয় এই আইৰণ ড'ম ইয়াৰ এটা ভ্ৰাম্যমান সংস্কৰণ আছে যি সেনা উদ্যোগ আৰু প্ৰশাসনিক ভৱনসমূহক সুৰক্ষা প্ৰদান কৰে আইৰণ ড'মৰ আছে এটা নৌ সংস্কৰণ যিয়ে সাগৰত ইজৰাইলী জাহাজক সুৰক্ষা প্ৰদান কৰে আইৰণ ড'ম দিন আৰু ৰাতি সমানে কাম কৰিবলৈ সক্ষম সমগ্ৰ ইজৰাইলত চৰকাৰী প্ৰতিৰক্ষা এজেঞ্চিৰ দ্বাৰা সাতটা মিছাইল বেটাৰী সংস্থাপিত কৰা হৈছে প্ৰতিটো বেটাৰীৰ ইণ্টাৰচেপ্ট মিছাইল ক্ষমতাযুক্ত ইজৰাইলে আমেৰিকা যুক্তৰাষ্ট্ৰৰ বাবেও এটা লোহাৰৰ গম্বুজ নিৰ্মাণ কৰিছে যাক স্কাই হাণ্টাৰ বুলি কোৱা হয় কেনেকৈ আইৰণ দম নিৰ্মাণ কৰাৰ চিন্তা আহিল দুহেজাৰ ছয় চনৰ পৰা আইৰণ দম নিৰ্মাণ কৰাৰ কাম কৰি আহিছিল ইজৰাইলে দুহেজাৰ ছয় চনত ইজৰাইল আৰু লেবাননৰ যুদ্ধৰ সময়ত চাৰি হাজাৰ ৰকেট উত্তৰ ইজৰাইলত নিক্ষেপ কৰা হৈছিল লেবাননৰ মাটিৰ পৰা সন্তাসবাদী সংগঠন হিজবুল্লাই ইজৰাইলৰ চহৰসমূহলৈ নিক্ষেপ কৰা সহস্ৰাধিক ৰকেট আক্ৰমণত যথেষ্ট ক্ষতি হৈছিল ইজৰাইলৰ দুহেজাৰ চন আৰু দুহেজাৰ সাত চনত গাজাৰ পৰাও দক্ষিণ ইজৰাইলত নিক্ষেপ কৰা হৈছিল কেইবা সহস্ৰাধিক ৰকেট এই ৰকেটৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ অত্যাধুনিক প্ৰযুক্তিৰ কথা চিন্তা চৰ্চা কৰিছিল ইজৰাইলে যাৰ দ্বাৰা বিফল কৰিব পাৰি ৰকেট আক্ৰমণ আৰু ইয়াৰ পাছতেই আইৰণ ড্ৰম প্ৰণালীৰ আৱিষ্কাৰ হৈছিল ৰাফাল এডভান্স ডিফেন্স ছিষ্টেম আৰু ইজৰাইল এৰ'স্পেচ ইণ্ডাষ্ট্ৰীয়ে প্ৰস্তুত কৰিছে এই আইৰণ ড্ৰম ৰাফেল কোম্পেনীয়ে দাবী কৰিছে যে এই আইৰণ দম নব্বৈ শতাংশ আক্ৰমণ প্ৰতিহত কৰিবলৈ সক্ষম ইজৰাইলে দুহেজাৰ এঘাৰ চনত প্ৰথমবাৰৰ বাবে আইৰণ দম প্ৰণালী স্থাপন কৰিছিল উল্লেখ ভাৰতেও ৰাছিয়াৰ পৰা একেধৰণৰ প্ৰতিৰক্ষাৰ প্ৰণালী ক্ৰয় কৰিছে যাক কোৱা হৈছে এছ ফ'ৰ হাণ্ড্ৰেড এই এছ ফ'ৰ হাণ্ড্ৰেডৰ মূল্য হৈছে প্ৰায় পাঁচ বিলিয়ন আমেৰিকান ডলাৰ বা তিনিশ পঁষষ্ঠি কোটি টকা চাৰিশ বৰ্গ কিলোমিটাৰ ব্যাসৰ্ধৰ ভিতৰত সুৰক্ষা প্ৰদান কৰিবলৈ সক্ষম এই এছ ফ'ৰ হাণ্ড্ৰেড প্ৰতিৰক্ষা প্ৰণালী ই ৰকেট মৰ্টাৰ আৰু ক্ৰুজ মিছাইলৰ পৰাও সুৰক্ষা দিব ভাৰতক শেহতীয়াকৈ ভাৰতে আকাশ ক্ষেপণাস্ত্ৰ প্ৰণালী ব্যৱহাৰ কৰি আহিছে কিন্তু ইয়াৰ ক্ষমতা কম কিন্তু বিশেষজ্ঞসকলৰ মতে ইয়াৰ যি ক্ষমতা সেই ক্ষমতা আধুনিকীকৰণ কৰাৰ জৰিয়তে আৰু বৃদ্ধি কৰিব পৰা যায়